জনতাই ককবকাওক যন্ত্রণাত মূর নঘমায় জনপ্রতিনিধিয়ে মন্ত্রী বিধায়ক সকলকে লাগে শকত দরমহা সদনত উত্থাপন দরমহা বৃদ্ধি বিধেয়ক মই দ্য আসাম স্পিকার্স এন্ড ডেপুটি স্পিকার্স স্যালারিজ এলাউন্সেস এন্ড এমিলিটিজ বিল 2018 উত্থাপন কৰিবৰ বাবে সদনৰ অনুমতি বিচাৰি প্ৰস্তাৱ কৰিবলৈ অনুৰোধ কৰিলোঁ ঠিকেই ৰাজ্যৰ জ্বলন্ত সমস্যাক লৈ মুঠেও ভূক্ষেপ নকৰে আজিৰ অসমৰ জনপ্ৰতিনিধিয়ে মূল্যবৃদ্ধিৰ মাধৰ মাৰে এফালে কঁকাল বেঁকা কৰিছে জনতাৰ আৰু আনফালে জনপ্ৰতিনিধি ব্যস্ত নিজৰ দৰমহা বৃদ্ধিত সকলোৰে মুখত বহুদিনীয়া আশা পূৰণত নিগৰিছে হাঁহি কাৰণ দৰমহা বাঢ়িব অবভিয়াছলি বাঢ়িব লাগে মাৰ্কেটখনৰ ওপৰত কথাটো এই বস্তুটো যদি বাঢ়ে আমি নিশ্চয় অন্য কথা ক'ব নোৱাৰোঁ মই কিন্তু বহুত ক্ৰিটিচাইজৰ সন্মুখীন হ'ব পাৰোঁ কিন্তু মই ভাবোঁ যে এইটো বঢ়াৰ আজিৰ ডেটত প্ৰাসংগিকতা আছে হয় দৰমহা বাঢ়িব মন্ত্ৰী বিধায়কৰ দৰমহা বাঢ়িব পিছে কাৰ কিমান দৰমহা বাঢ়িল বিধায়কৰ দৰমহা 60,000ৰ পৰা 80,000 টকা কেবিনেট মন্ত্ৰীৰ দৰমহা 90,000ৰ পৰা 110,000 ৰাজ্যিক মন্ত্ৰীৰ দৰমহা 75,000ৰ পৰা 100,000 টকা মুখ্যমন্ত্ৰীৰ দৰমহা 90,000ৰ পৰা 130,000 টকা বিৰোধী দলপতিৰ দৰমহা 90,000ৰ পৰা 110,000 টকা বিধানসভাৰ অধ্যক্ষৰ 80,000ৰ পৰা 120,000 টকা বিধানসভাৰ উপাধ্যক্ষৰ 75,000ৰ পৰা 100,000 টকা একে সময়তে বৃদ্ধি পাব মন্ত্ৰী বিধায়কৰ অন্যান্য বানচো সেই হিচাপে সৰ্বমুঠ মুখ্যমন্ত্ৰীয়ে লাভ কৰিব 164,000 টকা দৰমহা কেবিনেট মন্ত্ৰীৰ নতুন দৰমহা হ'ব 140,000 ৰাজ্যিক মন্ত্ৰীয়ে 128,000 বিধানসভাৰ অধ্যক্ষই 150,000 টকা উপাধ্যক্ষৰ দৰমহা হ'ব 130,000 টকা বিভিন্ন সময়ত বিভিন্ন সমস্যাক লৈ তুমুল বাক বিতণ্ডা কৰা চৰকাৰ বিৰোধী প্ৰতিজন জনপ্ৰতিনিধিয়েই নিজৰ দৰমহা বৃদ্ধিত কিন্তু কৰিছে সমৰ্থন অনাৰিয়াম দিছে সেই অনাৰিয়ামটো একেবাৰে নগণ্য আমাৰ মাজলে বহু ৰোগীয়া বহুত ষ্টুডেণ্ট আহে আৰু তেওঁলোকে যথেষ্ট মানে তেওঁলোকে আমাৰ পৰা আশা কৰে হ্যাঁ আৰু আচলতে আমি এই 80,000 বা 90,000 টকা যথেষ্ট নহয় ৰাইজে নাখাই মৰিলেও এওঁলোকে কিন্তু বৰ্ধিত হাৰত ল'ব দৰমহা ৰাজু বৰুৱা ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট